নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেললৈ সকলোকে স্বাগতম। আজি মই কাৱৈ মাছ আৰু লাই শাকৰ আঞ্জা বনালোঁ। কাৱৈ মাছখিনি ৰাতিপুৱাই মানুহজনে আনি দিছিল, কিন্তু মই সময় নোহোৱাৰ বাবে মই ৰাতিহে কাৱৈ মাছ বনাবলৈ ৰেডি কৰিলোঁ। কাৱৈ মাছখিনি প্ৰথমতে বাছি কাটি ভালদৰে ধুই পখালি ল'লোঁ, নিমখ হালধি সানি ল'লোঁ। তাৰপিছত লাই শাকখিনিও ধুই পখালি ল'লোঁ আৰু এয়া চাওক মিহি মিহিকৈ কাটিছোঁ। শাকখিনি কাটা হৈ গ'ল। তাৰপিছত এয়া কেৰাহীত তেল গৰম কৰি তাতে কাৱৈ মাছখিনি ভাজিছোঁ। এয়া চাওক এটা এটাকৈ কাৱৈ মাছবোৰ দিছোঁ আৰু ভাজিছোঁ। এনেদৰে কাৱৈ মাছখিনি ভাজি ল'লোঁ। গোটেইখিনি ভাজি উঠাৰ পিছত মই ইফালে শাকৰ আঞ্জাখন বনাবৰ বাবে পিঁয়াজ কাটি ল'লোঁ। এয়া চাওকচোন মাছখিনি ভাজি হৈ গ'ল, মই নমাইছোঁ। এয়া চাওক ইফালে আঞ্জাখন বনাবলৈ সাজু কৰিলোঁ। কেৰাহীত তেল দিলোঁ, কাটি লোৱা পিঁয়াজ দিলোঁ তেলত, লগতে এটা জলকীয়াও দিছিলোঁ যাতে অকণমান সোৱাদটো জ্বলা হয়। আৰু এয়া চাওক পিঁয়াজখিনি ভাজি ৰঙচুৱা হোৱাত কাটি লোৱা শাকখিনি দিলোঁ। কাটি লোৱা শাকখিনি দি অলপ সময় লৰাই থাকিলোঁ। অলপ সময় ঢাকি দিলোঁ যাতে তাৰ শাকৰ পানীটো মৰে। তাৰপিছত এই জোখমতে নিমখ হালধি দিলোঁ, আকৌ ভাজিলোঁ। নিমখ হালধি দি উঠাৰ পিছত অলপ সময় ভাজি উঠাৰ পিছত অলপমান কলাখাৰ দিলোঁ। তাৰপিছত কলাখাৰখিনি এইকাৰণে দিলোঁ যাতে শাকখিনি ভালকৈ সিজে। আকৌ লৰাই থাকিলোঁ। লৰাই উঠাৰ পিছত এয়া চাওক ভাতৰ মাৰ দিছোঁ। মোৰ ঠাইত পিঠাগুড়ি নাই, ভাতৰ মাৰ দিলোঁ যাতে তৰকাৰীখন অলপ ডাঠ হয়। এয়া অলপ সময় উতলাই সিজিব দিলোঁ। তাৰপিছত লৰাই থাকি অলপ হাতেৰে ভাঙি দিছিলোঁ শাকখিনি। তাৰপিছত পানী দিলোঁ, পানী দি অলপ উতলিবলৈ দিলোঁ। দেখিছেনে পানী দিয়াৰ পিছত উতলিবলৈ আছোঁ। উতলিব ঢাকি দিলোঁ। তাৰপিছত এবাৰ ঘুটনি মাৰি দিলোঁ, ঘুটনিডাল মাৰি দিলোঁ যাতে শাকবোৰ অলপ মিহি হৈ যায়। এয়া চাওক তাৰপিছত উতলি থকাৰ পিছত এয়া যেতিয়া অলপ ডাঠ হৈ আহিছে তেতিয়া মই ভাজি লোৱা মাছখিনি তাতে দিলোঁ। এয়া চাওকচোন মাছখিনি দিয়াৰ পিছত শাকখিনি ধুনীয়াকৈ উতলিবলৈ ধৰিছে। আমাৰ শাকৰ আঞ্জাখন প্ৰায়ে সাজু হৈয়ে আহিছে। এয়া চাওক উতলি আছে, খুব সুন্দৰকৈ উতলিছে। চাওকচোন গোটা হৈ আহিছে, ধুনীয়াকৈ উতলিছে নহয়নে? তাৰপিছত চাওক এয়া গেছটো অফ কৰিলোঁ আৰু আমাৰ শাকৰ আঞ্জাখন হৈ গ'ল বনোৱা, খাবলৈ ৰেডি। গৰম ভাতৰ লগত পৰিৱেশন কৰিব। আজি শাকৰ আঞ্জাৰ লগত আৰু মই বেঙেনা কাটি ল'লোঁ, বেঙেনা ফ্ৰাই কৰি। আজি ভাবিলোঁ সাজটো আজি বেঙেনা ফ্ৰাই আৰু মাছৰ আঞ্জাৰে খাম বুলি। এয়া চাওকচোন বন্ধু বান্ধৱীসকল, মোৰ ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পায় লাইক কৰিব, আশা কৰিছোঁ ছাবস্ক্ৰাইব কৰিব। আৰু আজি মোৰ ভিডিঅ'ত প্ৰথমবাৰৰ বাবে মই মোৰ ভইচ প্ৰদান কৰিছোঁ। ইয়াৰ আগতে মই কেতিয়াও ভইচ দিয়া নাছিলোঁ, গতিকে ক্ষমা কৰিব। হয়তো কৈ যাওঁতে কিছু ভুল হৈছে। ধন্যবাদ।